नमस्कार অসম চৰকাৰে 12 খনকৈ চাহ বাগিচা লিজত দিব যি কাৰ্যৰ বিৰুদ্ধে এতিয়া গুজৰি উঠিছে চাহ শ্ৰমিকসকল গুজৰি উঠিছে চাহ শ্ৰমিক জনগোষ্ঠী চাহ শ্ৰমিক জিন্দাবাদ চাহ শ্ৰমিক জিন্দাবাদ लीजत दिले आमार तेनेके एको सुविधा हुआ ना किंतु जिखिनि टर्म्स एंड कंडिशन थाकिबो हे टर्म्स एंड कंडिशन समूह श्रमिके सम्पूर्ण पाब लागिब आर बिहेके कबले गले जिब्लाक प्राप्य आसे न्याय्य प्राप्य हेब्लाक आजि पर्यन्त पुआइ नाय सरकारे जदि 12 खन कय साह बागिसा लीजत दिए तेने होले तार परा साह श्रमिक जनगोष्ठीर की क्षति हबो भविष्यत भविष्यत साह श्रमिक जनगोष्ठीये केने समस्यार सम्मुखीन हबो नवप्रजन्म चाह श्रमिकर नवप्रजन्म भविष्य अंधकार ठेली दिया हम निकी प्रसंगत कि कले आम आदमी पार्टी शाखार जुटिया समन्वयक मनोज धनवारे बारह चाह बगिचा चाह निगम लीजत दिया जी सिद्धान लैसे आम तक तीव्र विरोधित कारण ये कणरणे तक थका पंदर हजार स्थायी श्रमिक आरो अस्थायी श्रमिक समूह सबके लग लगाले प्राय एक लाख तक पुनपटियाके लोक जड़ित आसे तेखेत लोकर भविष्यतर प्रति एटा डांगर भाबुकी सृष्टि होइसे आरो हबो बुलि आमार एटा दिख विश्वास गतिके आमि एने धरणर सरकारर सिद्धान्तत आमि केतियाव लग लब नोवारो इतिमध्ये आमि दलुसा बागिचात देखिछो आरो हजार बिघा जमि कि धरणे सरकारे उच्छेद करिले আৰু শ্ৰমিকে যেতিয়া গণতান্ত্ৰিকভাৱে তাক প্ৰতিবাদ কৰিব গৈছে তাত তেখেতলোকৰ প্ৰতিবাদ যাতে সাব্যস্ত কৰিব নোৱাৰে লকআউট সৃষ্টি কৰিছে বাগানত আৰু শ্ৰমিকক বাধ্য কৰাইছে যে কম মজুৰি থলো দূৰত হলেও তেওঁলোকক যিখিনি মজুৰি তেওঁলোকে তাত পাই আছে সেই মজুৰি তেওঁলোকে কাম কৰিবলৈ বাধ্য কৰাই দিছে অস্থায়ী শ্ৰমিকসকলে সম্পূৰ্ণভাৱে কৰ্মহীন হৈ গৈছে গতিকে দলু চাহ বাগিচাত যদি আজি পৰিস্থিতি সেইটো হ'ব পাৰে কালিলে এই 12খন এটিসি চাহ বাগিচাটো একেটা পরিস্থিতি হব বলে আমি এটা অনুমান করব পাৰিছো তার লগে লগে বহুতো আৰু কথা আছে তাত থকা যি সকল সামাজিক দায়িত্ব আছে যি আজি সরকার তার দায়িত্বটো সরকারে বহন কৰি আছে তাত থকা যিখিনি হস্পিটাল আছে বাগানৰ থকা হস্পিটাল সেইখিনি সরকারে দায়িত্ব বহন কৰি আছে কালিলে যেতিয়া সরকারে লিজ আউট কৰিব এখেত লোকে সেই সামাজিক দায়িত্বটো বহন কৰিবনে নাই ইফালে চৰকাৰৰ এই কাৰ্যৰ বিৰোধিতা কৰে চাহ শ্ৰমিকসকলে এই ক্ষেত্ৰত সমগ্ৰ অসম জুৰি আন্দোলন প্ৰতিবাদৰ কাৰ্যসূচী গঢ়ি তুলিছে যি কাৰণত অসম চাহ নিগমৰ উপাধ্যক্ষই বিৰূপ মন্তব্য প্ৰদান কৰিছে আৰু সেই বিৰূপ মন্তব্যৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে চাহ শ্ৰমিকসকলে এই দাবী উত্থাপন কৰিছে অনতিপলমে উপাধ্যক্ষই অসম চাহ নিগমৰ উপাধ্যক্ষই তেওঁৰ বিৰূপ মন্তব্য উঠাই লওক আৰু চৰকাৰে উপাধ্যক্ষগৰাকীক নিলম্বিত কৰক যি পৰ্যন্ত তেওঁলোক ৰেচন পোৱা নাই আজি পৰ্যন্ত পাৰ্মেণ্ট ছিট পোৱা নাই আজি পৰ্যন্ত মেডিকেল ফেচিলিটি পোৱা ধৰি শিক্ষাৰ মানদণ্ড আজি জৰাজৰ্ণ অৱস্থাত আছে এনে এটা স্থলত আজি এই শ্ৰমিক ৰাজ্যে আজি বাগিচাখনক জাই ৰাখিছে তেনে অৱস্থাত আজি এই ভাইচ চেয়াৰমেনগৰাকী আজি যি বিৰূপ মন্তব্য দিছে আমি অসম চাহ জনতাক পোনপ্ৰথম আমি ধিক্কাৰ জনাইছোঁ